যদি ইউনাইটেড বেংক অফ ইণ্ডিয়াত বেংক একাউণ্ট আছে আৰু এ টি এম কাৰ্ডেৰে ইণ্টাৰনেশ্যনেল শ্বপিং কৰিবলৈ বিচাৰি আছা বা ইণ্টাৰনেশ্যনেল এ টি এম মেচিনৰ পৰা পইচা উইথড্ৰ কৰিবলৈ বিচাৰি আছা তেতিয়াহ'লে চবৰ আগতে ইণ্টাৰনেশ্যনেল ট্ৰেঞ্জেকশ্যন কৰাৰ বাবে ইনেবল কৰিব লাগিব। কেনেধৰণে ইনেবল কৰিবা আৰু কেনেধৰণে ডিজেবল কৰিবা আজি মই ইউনাইটেড বেংক অফ ইণ্ডিয়াৰ মোবাইল বেংকিঙেৰে দেখুৱাম। গতিকে ভিডিঅ'টো একদম শেষলৈ চাই যাবা, ক'তো স্কিপ নকৰিবা। তাৰ আগতে ক'বলৈ বিচাৰোঁ, যদি এতিয়ালৈকে ভিডিঅ'টো লাইক কৰা নাই লাইক কৰি দিয়া, আৰু যদি আছাম বেজ চেনেলক ছাবস্ক্ৰাইব কৰা নাই আছাম বেজ চেনেলক ছাবস্ক্ৰাইব কৰি দিয়া। এতিয়া কি কৰিবা, চবৰ আগতে ইউনাইটেড বেংক অফ ইণ্ডিয়াৰ মোবাইল বেংকিং এপ্লিকেশ্যনটো নিজে নিজৰ মোবাইলতে অ'পেন কৰিবা। এপ্লিকেশ্যন অ'পেন হোৱাৰ পিছতে এপ্লিকেশ্যনৰ লগ ইন পিনটো ইণ্টাৰ কৰিবা। মই মোৰ লগ ইন পিনটো ইণ্টাৰ কৰি দিছোঁ। লগ ইন পিন ইণ্টাৰ কৰাৰ পিছতে লগ ইন অপশ্যন দেখি পাইছা, লগ ইন অপশ্যনত ক্লিক কৰি দিবা। মই লগ ইন অপশ্যনত ক্লিক কৰি দিছোঁ। আৰু লগ ইন অপশ্যনত ক্লিক কৰাৰ পিছত ইয়াতে চোৱা, ইউনাইটেড বেংক অফ ইণ্ডিয়াৰ মোবাইল বেংকিঙৰ ডেশবৰ্ডত মই লগ ইন হৈ গৈছোঁ। এতিয়া কি কৰিব লাগিব, ইয়াতে চোৱা কাৰ্ড ছাৰ্ভিচ এটা অপশ্যন আছে। আজিৰ সময় কাৰ্ড ছাৰ্ভিচ অপশ্যনটো এই জেগাতে আছে, হ'ব পাৰে আগলৈ জেগাটো সলনি হ'ব, কিন্তু বিচাৰিব লাগিব কাৰ্ড ছাৰ্ভিচ অপশ্যনটো ক'ত আছে। মই কাৰ্ড ছাৰ্ভিচ অপশ্যনত ক্লিক কৰি দিছোঁ। কাৰ্ড ছাৰ্ভিচ অপশ্যনত ক্লিক কৰাৰ পিছত ইয়াতে চাৰিটা অপশ্যন আহি গৈছে। তিনি নম্বৰ অপশ্যনটো দেখি পাই আছা, ইনেবল ডিজেবল ইণ্টাৰনেশ্যনেল ট্ৰেঞ্জেকশ্যন, এই অপশ্যনত ক্লিক কৰিব লাগিব। মই ক্লিক কৰি দিছোঁ। আৰু ক্লিক কৰাৰ পিছত ইয়াতে চবৰ প্ৰথম নিজৰ ইউনাইটেড বেংক অফ ইণ্ডিয়াৰ ছেভিং একাউণ্ট নম্বৰটো চইচ কৰিব লাগিব। একাউণ্ট নম্বৰ অপশ্যনত ক্লিক কৰিবা। একাউণ্ট নম্বৰ অপশ্যনত ক্লিক কৰাৰ পিছতে নিজৰ ইউনাইটেড বেংক অফ ইণ্ডিয়াৰ ছেভিং একাউণ্ট নম্বৰটো শ্ব' হৈ যাব, চিলেক্ট কৰিবা। তাৰপিছতে কি কৰিবা, ছেট অপশ্যনত ক্লিক কৰি দিবা। ছেট অপশ্যনত ক্লিক কৰাৰ পিছতে যোনখন ডেবিট কাৰ্ড লিংক আছে সেই ডেবিট কাৰ্ড নম্বৰ ইয়াতে শ্ব' হৈ যাব, চিলেক্ট কৰিবা। চিলেক্ট কৰাৰ পিছত ইয়াতে চোৱা ইনেবল অপশ্যন আছে, যদি ইনেবল কৰিবলৈ বিচৰা তেতিয়াহ'লে ইনেবল অপশ্যনত ক্লিক কৰিব লাগিব, আৰু যদি ইনেবল কৰি লৈছা ডিজেবল কৰিবলৈ বিচৰা তেতিয়াহ'লে ডিজেবল অপশ্যনত ক্লিক কৰিব লাগিব। মই ইনেবল কৰি দেখুৱাম, তাৰপিছত ডিজেবল কৰি দেখুৱাম। এতিয়া মই কি কৰিম, ইনেবল অপশ্যনত ক্লিক কৰিম। ইনেবল অপশ্যনত ক্লিক কৰাৰ পিছত ইয়াতে চব পপআপ এখন আহি গৈছে, ডু ইউ ৱান্ট টু ইনেবল ইণ্টাৰনেশ্যনেল ট্ৰেঞ্জেকশ্যন, মই অ'কে প্ৰেছ কৰি দিম। অ'কে প্ৰেছ কৰাৰ পিছত ইয়াতে চব মোক কৈ আছে যে এম পিন কোনটো হয়, এম পিনটো ইণ্টাৰ কৰিবলৈ তেতিয়াহ'লে ইউনাইটেড বেংক অফ ইণ্ডিয়াৰ মোবাইল বেংকিঙৰ এম পিন যোনটো হয় নিজৰ এম পিনটো ইণ্টাৰ কৰিবা। চাৰিটা নম্বৰৰ এম পিন হয়, মই এম পিন ইণ্টাৰ কৰি দিছোঁ। এম পিন ইণ্টাৰ কৰাৰ পিছত কি কৰিব লাগিব, ভেৰিফাই অপশ্যন আছে, ভেৰিফাই অপশ্যনত ক্লিক কৰিব লাগিব। মই ভেৰিফাই অপশ্যনত ক্লিক কৰি দিছোঁ। ভেৰিফাই অপশ্যনত ক্লিক কৰাৰ পিছতে ইয়াতে চোৱা ছাকচেছ পপআপন আহি গৈছে, ইণ্টাৰনেশ্যনেল ট্ৰেঞ্জেকশ্যন ফৰ ডেবিট কাৰ্ড নম্বৰ এইটো হয় হেজ বিন ইনেবল ছাকচেছফুলি। এতিয়া মই ইণ্টাৰনেশ্যনেল ট্ৰেঞ্জেকশ্যন কৰিব পাৰিম। ইণ্টাৰনেশ্যনেল ট্ৰেঞ্জেকশ্যন কি হয়, ইণ্ডিয়াৰ বাহিৰৰ ট্ৰেঞ্জেকশ্যন হয়, মানে ইণ্ডিয়া কাউণ্টিৰ পৰা বাহিৰত গৈ আছা তেতিয়াহ'লে এ টি এম মেচিনৰ পৰা পইচা উইথড্ৰ কৰিব নোৱাৰিবা যেতিয়ালৈকে ইনেবল নকৰিবা। তাৰপিছতে ইণ্ডিয়াতে বহি অনলাইনৰ মাধ্যমেৰে আলিবাবা এক্সপ্ৰেছ এনেধৰণে ৱেবছাইটৰ মাধ্যমেৰে শ্বপিং কৰিবলৈ বিচাৰি আছা তেতিয়াহ'লে ইনেবল কৰিব লাগিব চবৰ আগতে ইণ্টাৰনেশ্যনেল ট্ৰেঞ্জেকশ্যনৰ বাবে, তাৰপিছতে শ্বপিং কৰিব পাৰিবা। নিশ্চয় বুজি পাইছা ইণ্টাৰনেশ্যনেল ট্ৰেঞ্জেকশ্যন কি হয়। এতিয়া মই অ'কে প্ৰেছ কৰি দিম। অ'কে প্ৰেছ কৰাৰ পিছত এতিয়া মই আকৌ ডিজেবল কৰি দেখুৱাম। এতিয়াতো ইনেবল হৈ গ'ল, নিজৰ ৰেজিষ্টাৰ চিম কাৰ্ডত এটা মেছেজ আহি যাব আৰু মেছেজত উল্লেখ থাকিব যে ইণ্টাৰনেশ্যনেল ট্ৰেঞ্জেকশ্যন কৰাৰ বাবে নিজৰ এ টি এম কাৰ্ডখন ইনেবল হৈ গৈছে বুলি। এতিয়া যদি ডিজেবল কৰিবলৈ বিচৰা তেতিয়াহ'লে ছেম প্ৰচেছ হয়, কাৰ্ড ছাৰ্ভিচ অপশ্যনত ক্লিক কৰিবা, তাৰপিছতে ইনেবল ডিজেবল ইণ্টাৰনেশ্যনেল ট্ৰেঞ্জেকশ্যন অপশ্যনত ক্লিক কৰিবা। তাৰপিছত এনেধৰণে পেজখন খুলি আহিব, আৰু পেজখন খোলাৰ পিছত একাউণ্ট নম্বৰ অপশ্যনত ক্লিক কৰিবা, ছেভিং একাউণ্ট নম্বৰটো চইচ কৰিবা, ছেট অপশ্যনত ক্লিক কৰি দিবা। ছেট অপশ্যনত ক্লিক কৰাৰ পিছত ডেবিট কাৰ্ড নম্বৰ চিলেক্ট কৰিবা। তাৰপিছত ইয়াতে চোৱা ইনেবল ডিজেবল দুটা অপশ্যন আহি গৈছে, ইনেবল অপশ্যনত ক্লিক কৰি মই ইনেবল কৰি দেখুৱাইছোঁ। এতিয়া মই ডিজেবল অপশ্যনত ক্লিক কৰিম আৰু ডিজেবল কৰি দেখুৱাম। ইয়াতে মই ডিজেবল অপশ্যনত ক্লিক কৰিছোঁ। ইয়াতে পপআপত মোক কৈ আছে, মোৰ এ টি এম কাৰ্ডখন ইণ্টাৰনেশ্যনেল ট্ৰেঞ্জেকশ্যন কৰাৰ বাবে ডিজেবল কৰিবলৈ বিচাৰি আছোঁ নেকি। অ'কে প্ৰেছ কৰিম। অ'কে প্ৰেছ কৰাৰ পিছত আকৌ মোক কৈ আছে এম পিনটো ইণ্টাৰ কৰিবলৈ, মই এম পিন ইণ্টাৰ কৰি দিছোঁ। এম পিন ইণ্টাৰ কৰাৰ পিছত ভেৰিফাই অপশ্যনত ক্লিক কৰিম, আৰু ভেৰিফাই অপশ্যনত ক্লিক কৰাৰ পিছত ইয়াতে পপআপখন দেখি পাই আছা, ইণ্টাৰনেশ্যনেল ট্ৰেঞ্জেকশ্যন ফৰ ডেবিট কাৰ্ড নম্বৰ এইটো হয় হেজ বিন ডিজেবল ছাকচেছফুলি, এতিয়া ডিজেবল হৈ গ'ল। এতিয়া মই ইণ্ডিয়াৰ বাহিৰত কোনো কাউণ্ট্ৰিৰ পৰা এ টি এম উইথড্ৰ কৰিব নোৱাৰিম। তাৰপিছতে ইণ্ডিয়াতে বহি অনলাইনৰ মাধ্যমেৰে ইণ্ডিয়াৰ বাহিৰৰ ৱেবছাইটত
শপিং করিব নোৱাৰিম। যদি শপিং কৰিবলৈ হয় তেতিয়াহ'লে ইনেবল কৰিব লাগিব, তাৰপিছতে শপিং কৰিব লাগিব। তেনেহ'লে এনেধৰণে নিজে নিজৰ কাৰ্ডখন ইণ্টাৰনেশ্যনেল ট্ৰেঞ্জেকশ্যন কৰাৰ বাবে ইনেবল আৰু ডিজেবল কৰিব পাৰিবা। যদি এ টি এম কাৰ্ডখন ইনেবল আৰু ডিজেবল কৰাত কিবা অসুবিধা হৈছে বা ইউনাইটেড বেংকৰ বিষয়ে কিবা আৰু জানিবলগীয়া আছে মোক কমেণ্ট বক্সত নিশ্চয় ক'বা, কমেণ্টৰ উত্তৰ 100% মই দিম। আজিলৈ ইমানেই, আগলৈ মিলি থাকিম আৰু এটা নতুন ভিডিঅ'লৈ। বাই বাই।